এতিয়া মই R6 মানে Canon EOS R6টোত মই ব্লগিং কৰোঁ ব্লগিং কৰি থাকোঁতে মই তাৰে মাজত হাই ফ্ৰেম ৰেট ল'বলগীয়া হ'লে হাই ফ্ৰেম ৰেটত মই লাইক 100 FPS যেতিয়া ল'বলগীয়া হয় মই মেনুত গৈ ছেট কৰিব লাগে আৰু মই কেতিয়াবা পাহৰি যাওঁ পাহৰি গ'লে এনেকৈ হাই ফ্ৰেম ৰেটতে মোৰ কেতিয়াবা ব্লগিংবিলাক ৰেকৰ্ড হয় যাৰ ফলত সেইটো ব্লগ মানে সেইখিনি যিখিনি কথা ক'লোঁ তাৰপিছত ইন দ্য হাই ফ্ৰেম ৰেট সেইবিলাক এনে যায় কাৰণ ইয়াতে অডিঅ' ৰেকৰ্ডিং নহয় মই ইউজ কৰিব নোৱাৰোঁ অডিঅ' ৰেকৰ্ডিং নোহোৱাৰ কাৰণে হাই ফ্ৰেম ৰেটত বস্তুখিনি হয় চ' ইয়াতে মই এতিয়া আছোঁ ভূপালীজ ষ্টুডিঅ' লাটা এইটো এটা অফিচৰ নিচিনা হৈ গৈছে বঢ়িয়াকৈ প্ৰায়ে আহি থাকোঁ মই আৰু আহি ইয়াতে বেলেগ বেলেগ ধৰণৰ কাম চলি থাকে আৰু মই এটা সময়ত তাৰমানে মিউজিকত বহুত ইণ্টাৰেষ্টেড আছিলোঁ চ' মই মিউজিক কৰিছিলোঁ বহুত প্ৰফেচনেলি নহয় মই শিকাও নহয় বাট মিউজিকত মই ইণ্টাৰেষ্টেড আছিলোঁ কম্প'জিং কৰিছিলোঁ তাৰপিছত মেটেল হেড আছিলোঁ এটা সময়ত বাট বিকজ অফ বেলেগ বেলেগ ধৰণৰ কাম থাকে কিবা কিবি থাকে সেইবিলাকৰ কাৰণে মই মিউজিকত মানে সময় দিব নোৱাৰোঁ এই ষ্টুডিঅ'টোৰ কাৰণে মই অকণমান চান্স পাইছোঁ যে মিউজিকৰ লগত জড়িত হৈ থাকিব পাৰিছোঁ আৰু ইয়াতে আজি আহিছে মোৰ ওচৰৰে বৌ প্ৰণীতা বৌ আৰু তেখেতে ইয়াতে কিবা কিবি গান ৰেকৰ্ড কৰিব ভূপালী আচলতে নামতেই সংগীত আছে আৰু ভূপালী মোৰ চইচ ৰাগ ভূপালী আছিল মই যেতিয়া ক্লাছিকেল শিকি আছিলোঁ গান মই গাওঁ আগতে দুই এটা কৰিছোঁ ইমান গায়ক ইমানো নহয় মানে ব্ৰাজত ব্ৰেক কৰিছে কিন্তু ভূপালীৰ উৎসাহ পাই মোৰ মনটো আকৌ বেছি ভাল লাগিল আৰু ভাবিলোঁ ভূপালীৰ লগত এটা প্ৰজেক্ট কৰোঁ আৰু আমাৰ অয়নদা বুলিয়ে কৈছোঁ অয়নদাৰ কম্প'জবিলাক শুনিছোঁ ভাল লাগে বহুত অকণমান মই চিনি পাওঁ তেখেতে মোক চিনি নাপালেও মই কিন্তু তেখেতক চিনি পাওঁ গতিকে এটা এখেতৰ লগত দুয়োগৰাকীৰ লগত এটা কাম এটা কৰাৰ মন আছিল আৰু মোৰ আৰু আচৰিত ভূপালীৰ চইচবিলাক মোৰ লগত অলপ মিলে গতিকে সেইকাৰণে আৰু আজি অকণমান বহিলোঁ আৰু আশা কৰিছোঁ আমাৰ প্ৰজেক্টটো ভালেই হ'ব সৰু প্ৰজেক্ট মোৰ কাৰণে সৰু সৰু বস্তুবিলাকেই বহুত ডাঙৰ কোনটো গান চিলেক্ট কৰিছে আপুনি মই ডক্টৰ ভূপেন হাজৰিকাৰ চিনাকি মোৰ মনৰ মানুহ গতিকে গানৰ জৰিয়তে মই চিনাকি মনৰ মানুহজন বিচাৰিম আৰু মোৰ এইটো ভাল লাগিছে যে বৌৱে এইটো গান আকৌ কাভাৰ দিব বিচাৰিছে অসমত একচুৱেলি অসমত বুলি নহয় চবতে পুৰণি গানবোৰ জীয়াই ৰাখিব চেষ্টা কৰিব লাগে এনেকৈ কাভাৰ দি বা শুনি মানুহে তেনেকৈ জীয়াই ৰাখিব চেষ্টা কৰিব লাগে নতুন চামৰ মানুহখিনিয়ে যাতে গম পায় যে পুৰণি এনেকুৱা এনেকুৱা ইমান ধুনীয়া ধুনীয়া গীত আছে চ' এইটো ইয়াতে গাইড দি আছে গাইড ভোকেলছক ফ'ল' কৰি এতিয়া বৌৱে এই গানটো গাব আৰু নতুনকৈ বেলেগকৈ গাব চ' কাভাৰ দিব নিজৰ ডিজাইনিঙতে কাভাৰটো হৈ আছে ভূপালীয়ে অকণমান তাত ভোকেল ডিজাইনিং কৰি আছে আৰু অয়নদাই ৰেকৰ্ডিং কৰিব চ' ৰেকৰ্ডিং মানে ৰেকৰ্ডিষ্ট এণ্ড মিক্সিং মাষ্টাৰিং কৰিব চাগে এক্সাইটেড ফৰ দিছ প্ৰজেক্ট আৰু মই কি কৰিম মই ইয়াতে ব্লগিং কৰি আছোঁ গধূলিটো হ'ল দেখো অতি সেমেকা জীৱনটো হ'ল কিবা পানী মেটেকা তুমি দেখিছানে নাই মই নেজানিলোঁ এইটোতো এনেকৈ এৰি দিবা এইটোতে চিনাকি আৰু ৰিপিট কৰিলে মানে গানটো বহুত দীঘল হৈ গৈছে নালাগে দীঘল কৰিব কাভাৰটো ইমান দীঘল কৰিব নালাগে এই মুখখন একচুৱেলি চাইকেডেলিক আৰ্টৰ লগত মিলে আৰু এইখন বেলেগ বেলেগ ধৰণে এনেকৈ কৰা আছে লাইক ইয়াতে এটা বাটাৰফ্লাই আছে আৰু
লগতে এইখন মুখত এটা চকু ৰঙা এটা চকু বগা আৰু লগতে ফ্লাৱাৰ্ছ ইউজ কৰা হৈছে চ' দিজ আৰ অল আৰ্ট বাই ভূপালী এণ্ড ৰিফা চব মানে বেলেগ বেলেগ ধৰণৰ এটা সাংঘাতিক এটা ৰেণ্ডিশ্যন অফ দ্য কালাৰ্ছ আই এম লাইকিং ইট ফিলছ ভেৰি গুড ইয়াতে বহি মজাই বেলেগ এইটো ফ্ৰেমত এনেকৈ অৰেন্দ্ৰাৰ হাতত টেটু আছে এতিয়া মই অৰেন্দ্ৰাৰ লগত অলপমান আলাপ কৰিম অৰেন্দ্ৰাক লগ পোৱা কেইবছৰমান হৈছিল বা মোৰ এনে বহুত আগতে এবাৰ লগ পাইছিলোঁ চাগে সেই তাতে ত্ৰিদিদাৰ তাতে তাৰপিছত বহুত গেপ আছিলে তাৰপিছত ইয়াতে এইটো ষ্টুডিঅ'ত আকৌ লগ পাইছোঁ মই তাৰপিছত গুৱাহাটী গুচি গ'লোঁ হি ইজ এ বেচিষ্ট প্লাছ ৰেকৰ্ডিষ্ট প্লাছ মিক্সিং মাষ্টাৰিং কৰে এণ্ড হি হেজ হিজ অ'ন ছেট আপ এট হোম লেটছ হোপ ফৰ দ্য বেষ্ট ক'বলগীয়া একো নাই আহি আছে আৰু নতুন নতুন কাম আহি আছে অৰেন্দ্ৰাৰ লগত আলাপ কৰা হৈ গ'ল এইখিনিমান অলপ সময় অৰেন্দ্ৰা অকণমান কেমেৰা চাই হয় ময়ো কেমেৰা চাই হয় ঠিক আছে বাৰু লগ পাম চ' এইখিনি আছিলে আজিৰ ভিডিঅ'টো ইমানতে ৰেপ আপ কৰিম আৰু আজি ইয়াতে মই ফ্লাইঅভাৰত এটা ধুনীয়া দৃশ্য লৈ ইয়াতে ৰৈ আছোঁ আৰু আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে আৰু ভাল পালে যদি লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব এইকেইটা নাপাহৰিব এণ্ড আই উইল চি ইউ ইন দ্য নেক্সট ওৱান টেক কেয়াৰ চাও